ই মোৰ ভালকৈ মনত নাই গানটো, ই গাব বিচাৰিছে, মই ক'লোঁ যে এটা গান গা, সি কৈছে আপোনাৰ গান এটা গাম, ধুনীয়া গান, কিন্তু মোৰ প্ৰথম চিনেমাৰ গান, মন গ'লে মোৰ কাষলে আহিবা এদিন অকলে, কিদৰে শুওঁ কিদৰে খাওঁ চাই যাবা আহি নিৰলে। এতিয়া তাক সেইটোৱে হৈ আছে, সি অকলে আছে গুৱাহাটীত বিচৰা, সি মোক তাৰ গাৰ্লফ্ৰেণ্ডৰ কথা কোৱা নাই কিন্তু, একো মই তেতিয়া গুৱাহাটীত থাকোঁতে সেইটো গান লিখিছিলোঁ তেতিয়া, যে গাৰ্লফ্ৰেণ্ডজনী আহক চাই যাওক যে মই কেনেকৈ আছোঁ, কেনেকৈ খাওঁ, কেনেকৈ শুওঁ। আজিকালি বাৰু এইবোৰ ছিষ্টেম নাই, আজিকালি একেলগে থাকেতো, তই একেলগে আছে নেকি গাবৰ লগত? নাই, অ'কে।
অস্তবেরি শেষ পোহরে কৈছিলে মোক কথাটি, কোনো সীমা নাই কোনো শেষ নাই, উৰুঙা হব যে প্ৰজাতি। অমানিশাৰ গান যিয়ে এবাৰ গায় সৃষ্টি গুচি তাতে হব প্ৰলয়, অগ্নিবীণাদ তানটো থিবই অস্ত্ৰ হব সেই দিগ বনাই, প্ৰভাতি পক্ষীৰাজি দেউকা নাই নিমগ্ন এন ধাৰত আজি দিন হেৰাই ৰ ৰ আজি কেনি পায়।